শারদীয় দুর্গোৎসবর ষষ্ঠী দিনাই লক্ষিমপুর জেলার নারায়ণপুরত মুক্তি লাভ করলে জয় মা দুর্গা নামের একটি অডিও ভিডিও গীত। লক্ষিমপুরের প্রতিষ্ঠিত কবি গল্পকার তথা স্বাস্থ্যকর্মী পঙ্কজ হবাপণ্ডিতর দুর্গা পূজার উপর রচিত একটি গীত ত্রিদীপ ফুকনে বাণীবদ্ধ করে ভিডিও আকারে শুক্রবারে সন্ধ্যা ত্রিদীপ ফুকনের স্টুডিওতে শুভমুক্তি দিয়ে। গীতটি কম্পিউটার সুইচ টিপি শুভমুক্তি দিয়ে পঙ্কজ হবাপণ্ডিতে। গীতটির কথা দিছে ত্রিদীপ ফুকন আর গুলজনে। গীতর কথা পঙ্কজ হবাপণ্ডিতর। গীতটির অভিনয় করেছে চয়নিকা রঞ্জন বাগ্মিতার লগতে বহু কেজন ন পুরনি অভিনেতা অভিনেত্রী। আনহাতে গীতটির পরিচালক হয়েছে প্রিন্স অসম। ষষ্ঠী দিনাই শুভমুক্তি লাভ করা এই জয় মা দুর্গা গীতটি রাইজ আকলে বহুত আশাবাদী। গীতটির লগত জড়িত কলা কুশলী সকল শরতর নান্দনিক পরিবেশে আমার মন মগজু আলোড়িত করার সময়ত শারদীয় দুর্গাপূজার উপলক্ষে আমার সন্মানীয় ত্রিদীপ ফুকনদেবে মোক একটা গান রচনা করবলৈ আসলে দাবিয়ে করলে। মই গান খুব কম লিখিছোঁ যেহেতু মই স্বাস্থ্য বিভাগৰ লগত জড়িত। মই স্বাস্থ্য বিভাগৰ বিভিন্ন আদর্শ কিছুমানৰ কাৰণে মই গান লিখোঁ, কিন্তু গান একদম কম লিখিছোঁ। মই ত্রিদীপ ফুকনদেৱৰ একান্ত অনুৰোধত মই এইটো গান লিখিলোঁ। আচলতে এইটো এটা মই কবিতা লিখিছিলোঁ, কবিতাটো গান কৰা হৈছে আৰু তাৰ কাৰণে মই শ্ৰদ্ধাৰ ত্রিদীপ ফুকনদেৱ আৰু ৰঞ্জন বৰাদেৱক মই ধন্যবাদ জনাইছোঁ। গানটোত তেখেতসকলে খুব সুন্দৰভাৱে ত্রিদীপ ফুকনদেৱে কণ্ঠ নিগুৰাইছে আৰু ৰঞ্জন বৰাদেৱে অভিনয় কৰিছে। আচলতে এইটো এটা সমূহীয়া প্ৰচেষ্টা, মোৰ অকলে একো নাই, গোটেই ক্ৰেডিটটো ত্রিদীপ ফুকনদাৰ যায়, ৰঞ্জন বৰাদেৱ যায়। মই আঁৰৰ মানুহে, মই খুব মানে কথাখিনি হেৰি কৰিলোঁ আৰু তেখেতসকলে এইটো খুব সুন্দৰভাৱে ফুটাই উঠিছে আৰু আজি ভাল লাগিছে। আজি মহা ষষ্ঠীৰ দিনা দেৱী দুৰ্গাক ইতিমধ্যে বেদীত প্ৰতিষ্ঠা কৰা হৈছে। সকলোৱে গীতটো আদৰি লওক আৰু মা দুৰ্গাৰ আশীষত যাতে আমাৰ গোটেই দেশৰ সকলোৰে যাতে উন্নতি হয়, সকলোৰে ভাল হওক, এই সকলোৱে ফূৰ্তি কৰক এই দুৰ্গা পূজাত, সেইটোৱে এটা কামনা কৰি এই গীতটো প্ৰথমবাৰৰ কাৰণে এটা মোৰ কবিতা গীতলৈ ৰূপান্তৰিত হৈছে। আৰু ইয়াৰ আগতেও মোৰ এটা চুটি গল্প জীৱনৰ দৌৰ, ত্রিদীপ ফুকনদেৱে এখন চুটি ছবি বনাইছিলে 13 মিনিটৰ আৰু আমাৰ ৰঞ্জন বৰাদেৱে তাত অভিনয় কৰিছিলে, গতিকে আমাৰ সংযোগটো তেনেকৈ হৈ আছে। এবাৰ কবিতাটো গানলৈ ৰূপান্তৰিত হৈছে, গতিকে এই পূজা বতৰত এই গানটো সকলোৱে শুনক, আনন্দ কৰক, তাকেই মই আহ্বান কৰিছোঁ। কল্পনা বুলি ক'বলৈ গ'লে বিশেষকৈ মই মিউজিক যিহেতু মই কৰি থাকোঁ, মই ভাবিলোঁ এইবাৰ শারদীয় দুর্গা উৎসৱ আছিলে, গতিকে মই ভাবিলোঁ সকলোকে যাতে সকলোৱে আনন্দ কৰিব পাৰে আৰু মই যাতে এটা ধুনীয়া গীত ৰাইজক মই উপহাৰ দিব পাৰোঁ, গতিকে সেই কথা চিন্তা কৰিয়ে মই পংকজদাক মই কৈছিলোঁ। আৰু মই সঁচাকৈ আচৰিত, আৰু এটা কাৰণে পংকজদাক মই শলাগ ল'ব লাগিব, কাৰণ পংকজদা বহুত কম সময়ৰ ভিতৰত, আপোনাৰ খুব বেছি এঘণ্টামান সময় আছিলে, সেই সময়তে পংকজদাই ইমান এটা ধুনীয়া গীত দিলে, গতিকে পংকজদাৰ শলাগ নল'লে চাগে মই আজি এই যিটো ধুনীয়া গীত এটা মই হ'ল, গতিকে সেইটো চাগে পংকজদাৰ শলাগ নল'লে সাৰ্থক নহ'ব মই কোৱাৰ। গতিকে গীতটো চেষ্টাহে কৰিছিলোঁ আমি কৰিবলৈ, কিন্তু গোটেই তাৰ সাৰ মৰ্মৰ পৰা ধৰি পংকজদাই যিখিনি অৱদান দিলে, গতিকে আমি নথৈ মই আনন্দিত। আৰু ইমান এটা সুন্দৰ গীত পংকজদাৰ অবিহনে পূৰ কৰি তোলোৱাটো সেইটো অসম্ভৱ। আৰু এই গীতটোত আমাৰ ৰঞ্জন বৰাই অভিনয় কৰিছে আৰু আমাৰ চিনেমাটোগ্ৰাফি কৰিছে প্ৰসিদ্ধই, আৰু গীতটোৰ প্ৰডাকশ্যনত বহুসকল আছে আৰু অভিনয় কৰিছিলে কুকি আৰু বাগ্মিতাই। গতিকে সকলো ৰাইজে, সকলো নতুন কিবা ভুল ভাটি হৈ যাব পাৰে, গতিকে সকলো ৰাইজে গীতটো যাতে আঁকোৱালি লয় সকলোকে দুৰ্গা পূজাত যাৰে আৰু সকলোকে, গতিকে এই ৰঙীন বতৰত সকলোকে দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ এই মাধ্যমেৰে। ধন্যবাদ। আচলতে পংকজদা ত্রিদীপটো আগৰ পৰাই চিনি পাওঁ, কিন্তু পংকজদাৰ লগত এখন চুটি ছবিৰ লগত জড়িত হৈ মই চিনাকি হ'লোঁ। আৰু তেখেতৰ ব্যক্তিত্বই সঁচাকৈ অতি আকৰ্ষণীয় আৰু ইমান সুন্দৰ সুন্দৰ লেখা কিছুমান আমি পাই থাকোঁ, গতিকে তেখেতক আমি শ্ৰদ্ধা নিবেদন কৰিছোঁ। আৰু তৎক্ষণাতে আচলতে মই বেলেগ এটা শ্বুটিঙত আছিলোঁ, ত্রিদীপে ফোন কৰি ক'লে গীত এটা আছে পংকজদাৰ, গতিকে অভিনয় কৰিব লাগে। আহিলোঁ, গীতটো শুনিলোঁ, তেতিয়াই মোৰ নাচো নাচো লাগিছিলে, কিন্তু সেইকাৰণে ধন্যবাদ জনাইছোঁ ত্রিদীপ ফুকন ফৰকাষ্টিং মি আৰু লগতে গোটেই টীমটো লৈ আমি ধন্যবাদ জনাইছোঁ, পংকজদাক ধন্যবাদ জনাইছোঁ ইমান সুন্দৰ এটি গীত আমাক উপহাৰ দিয়াৰ বাবে। ৰাইজে আঁকোৱালি লওক, আমি এয়া নতুন প্ৰচেষ্টা, আমিও আগবাঢ়িব বিচাৰিছোঁ, সকলো ৰাইজে মৰম দিয়ক, আমি নিশ্চয় ভাল ভাল কাম কৰি যাবলৈ চেষ্টা কৰিম আৰু সকলোৰে মনবোৰ ৰঙীন হৈ উঠক এই পূজাৰ বতৰত, তাকে কামনা কৰিছোঁ আৰু গীতটো সকলোৱে আঁকোৱালি লওক। লক্ষিমপুৰৰ পৰা ৰাহনী নামেৰ ৰিপৰ্ট, অসম আদিত্য।